দেশৰ শ্রেষ্ঠ মুখ্যমন্ত্রীর তালিকার শীর্ষত যোগী আদিত্যনাথ, সপ্তম স্থানতহে স্বঘোষিত হিন্দুত্বর পোস্টার বয় হিমন্ত বিশ্ব। 33% অধিক জনসাধারণে যোগী আদিত্যনাথক দেশের শ্রেষ্ঠ মুখ্যমন্ত্রী হিসাবে গণ্য করে। হিমন্ত বিশ্ব শর্মাক দেশের 2.2% লোকেহে পছন্দ করে মুখ্যমন্ত্রী হিসাবে। নিশ্চয়কৈ যিমানেই বিতর্কিত নহওক কিয়, উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথের জনপ্রিয়তা কমা নাই। তেওঁ একেৰাহে তৃতীয়বাৰৰ বাবে দেশৰ জনপ্ৰিয় মুখ্যমন্ত্ৰীৰ উপাধি লাভ কৰে। শেহতীয়াকৈ সংবাদ মাধ্যম ইণ্ডিয়া টুডেৰ মুড অৱ দ্য নেচনৰ সমীক্ষা অনুসৰি দেশৰ 33% অধিক জনসাধাৰণে যোগীক দেশৰ শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি গণ্য কৰে। এই তালিকাত দ্বিতীয় স্থানত আছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। মুড অৱ দ্য নেচনে দেশৰ 30খন ৰাজ্যৰ 1.37 লাখ লোকৰ ওপৰত এক সমীক্ষা চলাই কোনজন শ্রেষ্ঠ মুখ্যমন্ত্রী সেই বিষয়ে জানিব পাৰে, যত দেশৰ 33% অধিক লোকে যোগী আদিত্যনাথক শ্রেষ্ঠ বুলি ভাবে। অৱশ্যে এই তালিকা দ্বিতীয় স্থানত থকাৰ পাছতো দেশৰ মাত্ৰ 13.8% লোকেহে অৰবিন্দ কেজৰিৱালক মুখ্যমন্ত্রী হিচাপে পছন্দ কৰে। এই তালিকাত তৃতীয় স্থানত আছে বংগৰ মুখ্যমন্ত্রী মমতা বেনাৰ্জী। দেশৰ 9.1% লোকে মমতা বেনাৰ্জীক মুখ্যমন্ত্রী হিচাপে পছন্দ কৰে। চতুর্থ স্থানত আছে তামিলনাডুর মুখ্যমন্ত্রী এম কে স্টেলিন। 4.7% লোকে তেওঁক মুখ্যমন্ত্রী হিসাবে বিচাৰে। আৰু পঞ্চম স্থান দখল কৰে অন্ধ্রপ্রদেশৰ নবনিযুক্ত মুখ্যমন্ত্রী চন্দ্রবাবু নাইডুৱে। 4.6% লোকে তেওঁক ভোট দিছিল। লগতে এই তালিকাত আছে ক্রমে বিহারৰ মুখ্যমন্ত্রী নীতিশ কুমার, মহাৰাষ্ট্ৰৰ একনাথ সিন্ডে, কর্ণাটকৰ সিদ্ধারামায়া, অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা, উত্তরাখণ্ডৰ পুষ্কৰ সিং ধামি। অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক দেশৰ 2.2% লোকেহে পছন্দ কৰে। যোগী আদিত্যনাথক তালিকাৰ শীৰ্ষত ৰখাৰ আঁৰৰ মানুহৰ দাবী যে যোগী আদিত্যনাথ অহাৰ পিছৰ পৰা যোৱা 7 বছৰত উত্তৰ প্ৰদেশৰ আইন শৃংখলাৰ বহুখিনি উন্নতি হৈছে। তেওঁ অপৰাধীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে। যদিও আইনৰ দৃষ্টিত এই কঠোৰ পদক্ষেপ বাৰে বাৰে বিতৰ্কৰ কেন্দ্ৰবিন্দুলৈ আহিছে। বেলাগাম এনকাউণ্টাৰ, অপৰাধীৰ সম্পত্তি জব্দ, অভিযুক্তৰ ঘৰত বুলডোজাৰ আদি কেইবাটাও নীতিক সমালোচনা কৰিছে উচ্চতম ন্যায়ালয়ে। কিন্তু বাস্তৱত সেই নীতিৰে যোগী আদিত্যনাথ জনপ্ৰিয়তাৰ শিখৰত উপনীত হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।